राखी जातक जातिकासकलर ए सेप्टेम्बर मार्च आपन किदरे पार हबो बनिमे हकल पुने एटा नतुन भिदिओ रे स्वागतम जनाइसु जदिहे प्रथमबार भाबे साइसे चनेल टु सब्सक्राइब करे लगते बेल आइकन टु दबाइ दिबो ने पाहरिबो मेन राखी जातक जातिकासकल सेप्टेम्बर मार्च किदरे पार हबो की परिवर्तन आइबो की चेंजेस देखिबो पारिबो गण खतर प्रभाव थाकिबो सकलबो तथ्य आपनलके ए भिदिओटुर जरियते जानिबो पारिबो बनिमे हकल मेन राखी जातक जातिकासकलर ए सेप्टेम्बर मार्च खुभमा बनिमे हकल विशेषक आगस्ट माह मीन राशि जातक जातिका बहुत क्षेत्र अपना प्रब्लेम आशेषको अपना विभिन्न ग्रह प्रभाव आपनलोर काम क्षेत्र बाधा आवसाय लोकसान किसान सम्मुखीन हमलिया अपना मान सम्मान किसान हानि क्षेत्र अपना शुभ देखा पा जा सेप्टेम्बर माह विशेषक व्यवसाय क्षेत्र डाँगर एट लोकसान सम्मुखीन हमलिया जिस जातक जातिकासकर अत्यंत सेप्टेम्बर माह शुभ माह बनियन भिडिओटर जरिए अपना सामान्य विश्लेषण विशेषको अपना केरिया व्यवसाय प्रेम वैवाहिक छात्र छात्री और स्वास्थ्य विषय आपन भिडिओ जरिए आलोचना कर बनियन राशिफल भिडिओ समूह गति के भिडिओ आपन गाइडेन्सर चाह पे बनियन जदि चेनेल सबसक्राइब करना सबसक्राइब कर लो बनियन सेप्टेम्बर माह कर्म क्षेत्र मीन राशि जातक जातिकासकर शुभ देखा पा जा कन्फिडेन्स पराक्रम थोर विशेषक कमबूर सुंदर भावे कन्फिडेन्स आपलोर थक विशेषको आगस्ट माह कर्म क्षेत्र किसान जो बाधा आमस्या आमबूर सुंदरको ना मिसअंडारस्टेडिंग क्यों व्यक्ति सहित विशेषको सिनियर सम्बन्ध बेहतर यह सेप्टेम्बर माह तो अत्यंत शुभ माह और सभी क्षेत्र परवर्तन अनार बे अत्यंत शुभ माह भी कैसे कन्फिडेन्स आपनलोर थको समस्या समाधान कर पड़े विशेषको कर्म क्षेत्र कईटामान कथार प्रति आपन किसान गुरुत्व प्रदान लगे अपना संग्राग परहार लगे आरो खरखेदा नक कम कर क्षेत्र निजर काम निजे चेस्ा कर आनर पर बेसि डिपेन्डेन्ट नब आनर बेसि निर्भर कर नचल निजर गुरुत्वपूर्ण दायित्वबूर आनक दियार फलत आपनलोर समस्या हम पे प्रब्लेम क्रिएट करे गए ध्यान रख सको व्यक्ति के तत्णात कर्म क्षेत्र विश्वास नलब निजर काम फार्ष्ट टाइम आपन कर क्षेत्र गुरुत्व प्रदान कर आनर काम हस्तक्षेप नक कर्म क्षेत्र ध्यान रख सेप्टेम्बर माह गति के ध्यान माहर आरम्भिर पर आपन ध्यान रखी क्षेत्र किस सतर्कता अवलम्बन कर लगे और कर्म क्षेत्र विशेषको के काम प्रेसार बेसि थके काम अतिरिक्त काम आपलोर बोझा आते क्षेत्र आपलोर काम के समाधान करेत्र गुरुत्व प्रदान कर संग्रांगत आधर सिद्धांत नलब रियेक्ट नक गति के ध्यान रख नर्मेलि आपन पार कर चेस्ट कर कथा बता मधुरता आनब लगे किसान क्षेत्र कर्म क्षेत्र कन्फ्यूजन लगे डाउट लगे ये पारिम ना तेनेरण काम क्षेत्र विशेषको सिनियर आपनलोर जिस बस जिस सिनियर थके सहित डिस्काश कर लो हाँ ये केनेकरा जाए कि समाधान जाए क्षेत्र डिस्काश कर लो नजनको नुबुझाको कोधर ज्ञात आपल ना कम क्षेत्र नलेज ना ज्ञान ना सीधर कन्फ्यूजन आपनलोर लगे डाउट लगे मन तेनेर काम क्षेत्र विशेषक ध्यान रखे क्षेत्र सिनियर आपलोर शेयर करा जाए केनेधान जाए सीखी सूपरामर्श लगवा जा चेस्ा करम क्षेत्र एट भलफलन देख सक्षम हम और सकसेस आपल लाभ कैसे गति के क्षेत्र गुरुत्व प्रदान कर ओभार एक्साइटमेंट हम कोधर काम नक कर्म क्षेत्र सीखी क्षेत्र गुरुत्व प्रदान करफलन देख सक्षम हम निजर पर विश्वास रख कन्फिडेन्स हेरा जा नि और विशेषक नम्रतार आपलोर भाव प्रयोजन आए कैसे किसान क्षेत्र जो बै मिस्टेक आपन कर्म क्षेत्र किसान भूल है मिस्टेक है সেইখিনি ক্ষেত্রত একসেপ্ট কৰিবলৈ চেষ্টা কৰক বুলি কৈছে যদি আপোনাকৰ ভুল হলেও যদি সেইখিনি ক্ষেত্রত একসেপ্ট নকৰে বা সেইখিনি গ্ৰহণ নকৰে তেনেহলে আপোনাকৰ নিজৰে সমস্যা হ'ব পাৰে আৰু এটো বেয়া এটা পৰ্যায়লৈ আপোনাক যাব পাৰে গতিকে ধ্যান ৰাখক সেইখিনি ক্ষেত্রত গুৰুত্ব প্ৰদান কৰক এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ব্যৱসায় বাণিজ্য ক্ষেত্রত আপোনাকৰ খুব দেখা পাব আগষ্ট মাহত যিখিনি আপোনাকৰ লষ্ট হৈছিল কিছমান ক্ষেত্রত ভাল সিদ্ধান্ত ল'ব পৰা নাছিল বা কিছমান কাম ষ্টার্ট কৰিব বিচাৰিছিল কিন্তু কামবোৰ সম্পূৰ্ণভাৱে বা কামবোৰ কৰাৰ ক্ষেত্রত ব্যৰ্থ হৈছিল কামবোৰ ষ্টার্ট কৰিব পৰা নাছিল किसान समस्या आज लस्ट होती क्षेत्र आपन किसान ध्यान रख लगे सेप्टेम्बर माह आपलोर जो अलग गुरुत दिए भल गुरुत दु पे तेनालीप्टेम्बर माह व्यवसाय क्षेत्र आपनलोर बहुत क्षेत्र आपन आगे जा पड़े विभिन्न काम क्षेत्र आपलोर विशेषको सकसेस लाभ पड़े व्यवसाय वाणिज्य क्षेत्र व्यवसाय क्षेत्र जड़ित व्यक्ति अत्यंत शुभ माह कि गुरुत्व दु लगे फोकास दु लगे व्यवसाय वाणिज्य क्षेत्र जिखिनि परिवर्तन आनबा आज आगस्ट माह जिखिनि करा ना व्यवसाय वाणिज्य क्षेत्र किसान आपग्रेडर प्रयोजन आए कैसे सेप्टेम्बर माह गति के गुरुत्व प्रदान आरम्भिर यह माह आरम्भिर आपन शेष ध्यान रख लगे फोकास दु लगे व्यवसाय आपन इनवल्व हम लगे और आइडियाबूर आपलोर आनबले चेस्ा कर आइडियाबूर आपल भल भल आइडियाबूर आब धारणाबूर आने व्यवसाय क्षेत्र तो आगे निब
কেনেকৈ সমস্যাবোৰ সমাধান কৰিব সেইখিনি ক্ষেত্ৰত আপোনালোকৰ মনত ভাল আইডিয়াবোৰ আহিব, চিন্তা ধাৰণাবোৰ আপোনালোকৰ আহিব, কথাৰ বতৰা অপেননেছ আহিব। যদি আপোনালোকে গুৰুত্ব দিয়ে এই মাহটোত ব্যৱসায় ক্ষেত্ৰত আপোনালোকে ভাল এটা ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব, কনফিডেন্স হেৰাই যাব নিদিব। কিছুমান ক্ষেত্ৰত লষ্ট হ'লেও আপোনালোকে যদি সেইখিনি চিন্তা কৰি থাকে যে কিয় লষ্ট হ'ল, কিন্তু ব্যৱসায় যিসকলে কৰে তেওঁলোকে ব্যৱসায়ত কেতিয়াবা লাভ আৰু লোকচান থাকে, গতিকে সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব, হতাশ নহ'ব, কনফিডেন্স ৰাখিব, নিজৰ ওপৰত সাহস ৰাখিব, ব্যৱসায় ক্ষেত্ৰতো আপোনালোকে আগবাঢ়ি যাব পাৰিব বুলি কৈছে। বিশেষকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ কিছু বেছিক যিখিনি আছে কাম সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক, কথা বতৰা কোৱাৰ ক্ষেত্ৰতে হওক, কাষ্টমাৰৰ লগত কথা বতৰা কোৱাৰ ক্ষেত্ৰতে হওক, আপোনালোকৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিখিনি সৰু সুৰা প্ৰব্লেম আছে সেইখিনি সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, মনোনিৱেশ কৰক, কেনেকৈ সমস্যাবোৰ সমাধান কৰিব, কেনেকৈ প্লেনিং কৰিব, কেনেকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত মাৰ্কেটিং ষ্টাডি কৰিব, বিশেষকৈ মাৰ্কেটটো কেনেকৈ চলি আছে মাৰ্কেটিং ষ্টাডি কৰিব, তাৰ বিষয়ে আপোনালোকে সম্যক জ্ঞান আহৰণ কৰিব, কেনেকৈ নিজৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কেনেকৈ গ্ৰ' কৰিব, কেনেকৈ আপোনালোকে আৰু বেছি আগুৱাই নিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। এটা ভাল ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বিশেষকৈ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব কোনো ধৰণৰ বিশেষকৈ আনৰ কথা বতৰাত, এই ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত এই ছেপ্টেম্বৰ মাহটো ধ্যান ৰাখিব লাগিব, নিগেটিভ বুলি ক'লে ধ্যান ৰাখিব লাগিব, নেতিবাচক বিশেষকৈ চিন্তা ধাৰণাবোৰ বাদ দিয়ক। আৰু বিশেষকৈ এই মাহত আনৰ কথা বতৰাত আহি পেলাই বা আনৰ পৰিচনাত আহি পেলাই বা আনৰ প্ৰভাৱ আনৰ কথা বতৰা প্ৰভাৱিত হৈ কোনো ধৰণৰ কাম নকৰিব, কিছুমান ক্ষেত্ৰত লোভ বা লালসা আপোনালোকৰ যথেষ্ট আহিব যে এইখিনি কৰিলে বা এইখিনি ক্ষেত্ৰত বহুত লাভ হ'ব টকা পইচাত, কিন্তু শ্বৰ্টকাট নল'ব, টকা পইচা ইনকাম কৰাৰ ক্ষেত্ৰত শ্বৰ্টকাট নল'ব, যে সমস্যা হ'ব পাৰে কিছুমান বা আনৰ কথা বতৰাত আহি কোনো ধৰণৰ সিদ্ধান্ত নল'ব বা কোনো ধৰণৰ ডিল আদিত চাইন নকৰিব, গতিকে ধ্যান ৰাখক সেইখিনি ক্ষেত্ৰত। যদি আপোনালোকে সেইখিনি ক্ষেত্ৰত আপুনি বুজি নাপায় ভালকৈ যদি বা সেইখিনি ক্ষেত্ৰত অফাৰটো যদি একচেপ্ট কৰি লয়, প্ৰপ'জেলটো একচেপ্ট কৰি লয়, তেনেহ'লে আপোনালোকৰ সমস্যা হ'ব পাৰে, গতিকে ধ্যান ৰাখক, তৎক্ষণাত একচেপ্ট নকৰিব, সেইখিনি বিষয়ে জানি ল'ব, লাভ হ'বনে লোকচান হ'ব, কি কি প্ৰভাৱ পৰিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেম জীৱন আপোনালোকক শুভ দেখাব যে প্ৰেমিক প্ৰেমিকাসকলৰ অত্যন্ত শুভময়, কিন্তু আপোনালোকৰ মাজত এই মাহটোত যথেষ্ট টাচ ইছ্যুৰ হোৱাৰ সম্ভাৱনা আছে সপ্তাহৰ মধ্যম ভাগৰ আৰু শেষৰ ভাগলৈ, ধ্যান ৰাখক। আৰম্ভণি সময়ছোৱাত আপোনালোকক শুভ দেখা পোৱা যাব, সমস্যাবোৰ দূৰ হ'ব। আগষ্ট মাহত কিছুমান প্ৰব্লেম যদি চলিছিল, প্ৰব্লেমবোৰ দূৰ কৰাৰ বাবে এই সপ্তাহৰ প্ৰথম আৰু মধ্যম ভাগটো আপোনালোকৰ অত্যন্ত শুভ সময়, গতিকে ধ্যান ৰাখক। প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, প্ৰব্লেমবোৰ ক্ৰিয়েট কৰিব নাচাব আৰু ব্যংগাত্মক কথাবোৰ ইউজ নকৰিব, যি ধৰণৰ কথা বতৰা আপোনালোকৰ মাজত সমস্যাৰ সৃষ্টি কৰে, প্ৰব্লেম সৃষ্টি কৰে, সমস্যাৰ সৃষ্টি কৰে, সেই ধৰণৰ কথা বতৰাবোৰ বিশেষকৈ এভইড কৰক এই মাহটোত, নহ'লে আপোনালোকৰ সমস্যাৰ আৰু বেছি ক্ৰিয়েট হ'ব পাৰে যিসকল অলৰেডি প্ৰব্লেম চলি আছে। বাকী আপোনালোকৰ শুভ দেখা পাব যে নতুন প্ৰেম হোৱাৰ সম্ভাৱনা যথেষ্ট আছে মাহৰ শেষৰ ফাললৈ আৰু মধ্যম ভাগত আপোনালোকৰ, যিসকল ছিংগুল তেওঁলোকৰ বাবে বিশেষকৈ এই মধ্যম ভাগৰ শেষৰ ভাগলৈ আপোনালোকৰ শুভ দেখা পাব যে নতুন ৰিলেশ্যনশ্বিপ আপোনালোকে গঢ়ি তোলাৰ যথেষ্ট সম্ভাৱনা আছে আৰু সেইখিনি যোগ দেখা পোৱা যায়। বন্ধুসকল অত্যন্ত শুভমা, প্ৰেমিক প্ৰেমিকাসকলৰ আণ্ডাৰষ্টেণ্ডিং লেভেলটো বঢ়াব, যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপ দীঘলীয়া হৈছে তেনেহ'লে কিছু আপোনালোকে আগবাঢ়িব পাৰে, কথা বতৰা আগবঢ়াব পাৰে, অত্যন্ত শুভমা সেইখিনি ক্ষেত্ৰত ডিছকাছ কৰিব পাৰে, আলোচনা কৰিব পাৰে। যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপৰ ফিউচাৰ দেখা নাই কোনো ধৰণৰ, যদি সমস্যাই ক্ৰিয়েট হৈ থাকে তেনেহ'লে সেইখিনি ক্ষেত্ৰত আপোনালোকে বুজি উঠিব লাগিব যে সেই ৰিলেশ্যনশ্বিপ বা সেই সম্বন্ধবোৰ বিশেষকৈ আপোনালোকৰ বাবে পাৰ্ফেক্ট নহ'ব পাৰে, গতিকে কিছুমান ক্ষেত্ৰত বুজিব লাগিব যদি আপোনালোকৰ যদি তেনেকুৱা ধৰণৰ ইন ফিউচাৰ দেখা পোৱা নাই, গতিকে সমস্যা অকল যে কথা বতৰা পাতিলে যে আপোনালোকৰ প্ৰেম জীৱন সুখ হ'ব গতিকে সেইটো নহয়, বুজিব লাগিব ইজনে সিজনৰ মনৰ কথা বুজি পাব লাগিব, আনৰ লগত যদি কম্পেয়াৰ কৰি থাকে, আনৰ লগত যদি বেছিকৈ তুলনা কৰি থাকে যে আমাৰ এনেকুৱা হয় তেনেকুৱা হয়, যদি এনেকুৱা ধৰণৰ চিন্তা ধাৰণাবোৰ যেতিয়া আহি থাকিব প্ৰব্লেম হ'ব পাৰে, গতিকে বুজিব লাগিব বেলেগৰ প্ৰেম জীৱন বেলেগ আমাৰ বেলেগ, গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে নিজে বুজিব লাগিব, সেইখিনি ক্ষেত্ৰত আপোনালোকে ছাপোৰ্ট দিব কেনেকৈ আগবাঢ়ি যাব, বিশেষকৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, আনৰ লগত বেছিকৈ কম্পেয়াৰ নকৰিব আৰু বেছি ইনভল্ভ হ'বও নিদিব, আপোনালোকৰ মাজত প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে থাৰ্ড পাৰ্চন কোনো ব্যক্তি আপোনালোকক বেছিকৈ ইনভল্ভ হ'ব নিদিব, সমস্যা হ'ব পাৰে। বাকী আপোনালোকৰ প্ৰেম জীৱন আপোনালোকৰ এই ছেপ্টেম্বৰ মাহটোৰ বাবে অত্যন্ত শুভ মাহ, আণ্ডাৰষ্টেণ্ডিং থাকিব, বুজাবুজি আপোনালোকৰ বৃদ্ধি পাব, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব যিখিনি নিগেটিভ ক'লোঁ। বন্ধুসকল বৈবাহিক জীৱনত শুভ দেখা পাব যে সুখ সমৃদ্ধি বৃদ্ধি পাব, প্ৰব্লেমবোৰ ছল্ভ হ'ব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব। আগষ্ট মাহত ৰিচেণ্টলি যদি আপোনালোকৰ কিছু প্ৰব্লেম চলিছে বা ডিভৰ্চৰ দৰে আদি আপোনালোকৰ প্ৰব্লেম আহি গৈছিল সেইখিনি ক্ষেত্ৰত সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। বিশেষকৈ বৈবাহিক জীৱনত বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন, দুইজনৰ মাজত যদি মিল নাথাকে কথা বতৰাত যদি আণ্ডাৰষ্টেণ্ডিং নাথাকে তেনেহ'লে আপোনালোকৰ মাজত সমস্যা হৈ থাকিব, গতিকে বৈবাহিক জীৱন আপোনালোকৰ মাজত আণ্ডাৰষ্টেণ্ডিং প্ৰয়োজন আছে, বুজাবুজি যথেষ্ট প্ৰয়োজন আছে, সেইখিনি আপোনালোকে বৃদ্ধি কৰিবলৈ চেষ্টা কৰক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। জীৱনসংগীৰ ছাপোৰ্ট পাব বুলি কৈছে এই মাহটোত, আৰু জীৱনসংগীৰ সৈতে বিশেষকৈ কিছুমান যদি
প্ৰব্লেম চলিছে, আপোনালোকৰ কিছুমান সমস্যা চলিছে, সেইখিনি জীৱনসংগীৰ সৈতে শ্বেয়াৰ কৰক। সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰি, কেনেকৈ আগবাঢ়ি যাব পাৰি, কি কি ছিষ্টেম বা কি কি আপোনালোকে প্লেনিঙেৰে আপোনালোকৰ বৈবাহিক জীৱনটো আগুৱাই নিব পাৰি সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। এইমাত্ৰ আপোনালোকৰ কনফিডেন্স থাকিব, জীৱনসংগীৰ ছাপোৰ্ট পাব, আগবাঢ়ি যোৱাৰ বাবে অত্যন্ত শুভমা। বিশেষকৈ শেষৰ ফাললৈ আপোনালোকৰ বিশেষকৈ বৈবাহিক জীৱনত কিছু মতানৈক্য বা মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত বুজিবলৈ চেষ্টা কৰক। ইজনে সিজনৰ মনৰ আবেগবোৰ বুজিবলৈ চেষ্টা কৰক, আবেগবোৰ নেচাৰবোৰ আপোনালোকে বুজিবলৈ চেষ্টা কৰক। এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব, প্ৰব্লেমখিনি ছল্ভ হ'ব বুলি কৈছে অত্যন্ত শুভমা লাভ। ছাত্ৰ ছাত্ৰীসকলে এই মাত্ৰ শুভ দেখাব যে কনফিডেন্স থাকিব, সাহস থাকিব, কোনো ধৰণৰ কম্পাৰেটিভ এক্সাম আদি অনুষ্ঠিত হ'লে ভাল এটা ফলাফল দেখিবলৈ সক্ষম হ'ব, ষ্টাডি ক্ষেত্ৰত ফকাছ দিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। এই মাত্ৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভমা লাভ উঠাব, ফকাছ থাকিব। ষ্টাডি ক্ষেত্ৰত কিছু আপোনালোকৰ চিন্তা থাকিব, যদি ৰিচেণ্টলি এক্সাম আদি অনুষ্ঠিত হ'ব গৈ আছে যিসকল ছাত্ৰ ছাত্ৰীয়, তেওঁলোকৰ কিছু আপোনালোকৰ চিন্তা থাকিব, মানসিকভাৱে কিছু চিন্তা আপোনালোকৰ থাকিব। এই মাত্ৰত বিশেষকৈ ষ্টাডি ক্ষেত্ৰত ফকাছ দিয়ক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। এই মাত্ৰত বিশেষকৈ নিজৰ স্বাস্থ্য, নিজৰ হেল্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰক। প্ৰথম 10 দিনত বিশেষকৈ আপোনালোকৰ চকুৰ আৰু দাঁতৰ সমস্যা, আপোনালোকৰ কিছু আৰু যিসকলৰ থাইৰয়ডৰ প্ৰব্লেম আছে সমস্যাৰ সৃষ্টি কৰিব পাৰে। বিশেষকৈ মধ্যভাগত আপোনালোকৰ স্বাস্থ্য কিছু ভাল হ'ব যদিও, বন্ধুসকল বিশেষকৈ যিসকলৰ লিভাৰৰ প্ৰব্লেম আছে আৰু বিশেষকৈ আপোনালোকৰ পেটৰ কিছু সমস্যা আপোনালোকক দেখা দিব পাৰে, সেইসকল ফাললৈ আপোনালোকক বিশেষকৈ নিজৰ খোৱা বোৱাৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক। গেছজনিত সমস্যা আপোনালোকৰ সঘনাই এই মাত্ৰ বিশেষকৈ প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে। শেষৰ ফাললৈ আপোনালোকৰ যিসকলৰ থাইৰয়ডৰ প্ৰব্লেম আছে, ডায়েবেটিছৰ প্ৰব্লেম আছে, হাৰ্টৰ সমস্যা কিছু প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে, গতিকে ধ্যান ৰাখক। অত্যন্ত শুভমা লাভ উঠাব। বন্ধুসকল যিখিনি নিগেটিভ ক'লোঁ সেইখিনিৰ ওপৰত কিছু ধ্যান ৰাখক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ছেপ্টেম্বৰ মাহটো মীন ৰাশি জাতক জাতিকাসকলৰ শুভ হোৱা কামনা কৰি, বন্ধুসকল মহাদেৱৰ কৃপাত আপোনালোকৰ কামবোৰ সফল হওক, সুন্দৰ হওক, নিজৰ ওপৰত বিশ্বাস ৰাখিব, কনফিডেন্স হেৰাই যাব নিদিব, আত্মবিশ্বাস ৰাখিব, ছেল্ফ কনফিডেন্স আপোনালোকৰ ৰাখিব। এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কামবোৰ কৰাৰ ক্ষেত্ৰত সুন্দৰকৈ কৰিবলৈ চেষ্টা কৰক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, নিজৰ ওপৰত বিশ্বাস ৰাখিব, ছেল্ফ কনফিডেন্স আপোনালোকৰ এই মাত্ৰ যথেষ্ট আছে আৰু সেইখিনি আপোনালোকৰ লাগিব আগবাঢ়ি যাবৰ বাবে কৰ্মৰ ক্ষেত্ৰতে হওক, বিভিন্ন ক্ষেত্ৰতে হওক। গতিকে ধ্যান ৰাখক, নিজৰ কামখিনি কৰাৰ ক্ষেত্ৰত আপোনালোকে আগতীয়াকৈ প্লেনিং কৰিব, আগদিনা আপোনালোকে প্লেনিং কৰিব কালি কি কি কাম কৰিব, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক, নিজৰ ওপৰত বিশ্বাস ৰাখিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম। যদিহে প্ৰথমবাৰৰ বাবে চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব নেপাহৰিব। ওম নমঃ শিৱম গণেশায় নমঃ।